আপোনালোকলৈ অনুৰোধ সামৰ্থ্য অনুযায়ী যিয়ে যেনেকৈ পাৰে সহায় কৰে তাকে ময়ো কামনা কৰিলোঁ। আৰু বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা জনপ্ৰিয় অভিনেতা কে কে অৰ্থাৎ সিদ্ধাৰ্থ শৰ্মাই হঠাৎ ফেচবুকৰ লাইভ আহি আপোনালোকৰ পৰা সহায় বিচাৰিলে। কিয় অসমবাসী ৰাইজৰ পৰা সহায় বিচাৰিব লগা হ'ল জনপ্ৰিয় অভিনেতা কে কে অৰ্থাৎ সিদ্ধাৰ্থ শৰ্মাই। জনপ্ৰিয় অভিনেতাজনে ইয়াৰ বাবে এটা ভিডিঅ'ত সকলো কথা বিৱৰি ক'লে। প্ৰথমে সেই ভিডিঅ'টি আপোনালোকক আমি দেখুৱাই দিছোঁ। প্ৰথমে সমূহ অসমবাসী ৰাইজক মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ। আপোনালোকৰ আশীৰ্বাদৰ কাৰণেই মই খুব কম সময়ত সুস্থ হৈ ঘৰলৈ আহিলোঁ। তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আচলতে এটা সহায় বিচাৰিহে, এটা অনুৰোধ কৰিব বিচাৰিছোঁ আপোনালোকক। আমি সকলোৱে বিভিন্ন ছ'চিয়েল মিডিয়াত পাই আছোঁ যে অসীম শৰ্মা আৰু নীলাক্ষী বাইদেউ তেওঁলোকৰ এটা কৰুণ গাথাৰ কাহিনী আমি সকলোৱে শুনি আছোঁ। দাদাজনৰ এটা জটিল ৰোগত আক্ৰান্ত হৈ আছে, চিকিৎসাৰ কাৰণে বিভিন্নজনে তেওঁলোকক সহায় হাত আগবঢ়াইছে, বিভিন্নজনে তেওঁলোকক সহায় কৰিবলৈ অনুৰোধ কৰিছে। আচলতে ময়ো সেইকাৰণেই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। মোৰো আপোনালোকলৈ অনুৰোধ, আপোনালোকৰ সাধ্য অনুযায়ী সামৰ্থ্য অনুযায়ী যিয়ে যেনেকৈ পাৰে কিবা এটা দি যেন তেওঁলোকক আৰ্থিকভাৱে সহায় কৰে, তেওঁলোকৰ পৰিয়ালটোলৈ অকণমান হাঁহি ঘূৰাই আহে তাকে ময়ো কামনা কৰিলোঁ। আৰু সেইকাৰণেই ভিডিঅ'টো প্ৰস্তুত কৰিছিলোঁ। মই এই ভিডিঅ'টোৰ লগতে ডিটেইলছ মই দি দিম, য'ত আপোনালোকে কিবা এটা দিম বুলি ভাবিলেও তাতেই দিব পাৰিব। আশা কৰিছোঁ আপোনালোকে পৰিয়ালটোক কিছু সহায় কৰিব। ধন্যবাদ।